প্ৰেমত ঘূৰিছে ভূমণ্ডল, প্ৰেমত ফুলিছে শতদল। প্ৰথমে মোবাইলত চিনাকি, তাৰ পিছত মেছেজ, এইদৰে এজন দুৰান্ত প্ৰেমিকে প্ৰেমত পৰিছিল ডিব্ৰুগড়ৰ এগৰাকী 14 বছৰীয়া কিশোৰীৰ সৈতে। প্ৰেমে নামানে হেনো বয়সৰ ঠিকনা, প্ৰেমে মাথো বিচাৰে প্ৰেমৰ ঠিকনা, সেয়েহে বয়সৰ সীমা নামানি প্ৰেমত হাবুডুবু খাই লংকাৰ দীপাংকৰ দে নামৰ এইজন যুৱকে ডিব্ৰুগড়ৰ পৰা পলুৱাই নিলে 14 বছৰীয়া কিশোৰীগৰাকীক। পিছে 20 দিন অতিক্ৰম কৰাৰ পিছত শনিবাৰে শনি লাগিল এইজন প্ৰেমিকৰ। প্ৰেমত হাবুডুবু খাই অৱশেষত লংকাৰ ৰঙাঘৰৰ আলহী হল দুৰান্ত প্ৰেমিক দীপাংকৰ দে। কি নাম? কিশোৰীগৰাকীৰ পৰিয়ালে ডিব্ৰুগড়ত ৰুজু কৰা অপহৰণৰ গোচৰৰ ভিত্তিত শনিবাৰে ডিব্ৰুগড় আৰক্ষীয়ে লংকা আৰক্ষীৰ সহযোগত অভিযান চলাই লংকাৰ পাঞ্জাবী বস্তিৰ পৰা যুৱকজনক আটক কৰে, লগতে 14 বছৰীয়া কিশোৰীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। যোৱা 10 তাৰিখে আমাৰ গাঁওপথাৰ এৰিয়াৰ পৰা ডিব্ৰুগড় পুলিচ ষ্টেচনৰ ঘৰত ছোৱালীটো মানে কিডনেপ হৈছিলে। ছোৱালী বয়সটো 14 বছৰ, তাৰ হ'ল কালা পুষ্প বুলি। তাৰপিছত আমি অলপ অনুদান কৰি গম পালোঁ যে ল'ৰাটো আমাৰ লংকা হাজাৰ এৰিয়া। আমি ইয়াতে আহি আমাৰ লোকেল পুলিচ আৰু লোকেল মানুহৰ সহযোগত আমি পাঞ্জাবী বস্তি বুলি জেগাৰ লংকা তাৰপৰা আমি উদ্ধাৰ কৰা হৈছিলোঁ। ডিব্ৰুগড়ৰ পৰা প্ৰেমিকাক পলুৱাই অনা লংকাৰ প্ৰেমিক এতিয়া ৰঙাঘৰৰ আলহী, গতিকে সাৱধান। লংকাৰ পৰা হিৰুৎপল শইকীয়া, VNS News।